নমস্কাৰ বন্ধু বান্ধৱীসকল, জেচিম চেমানে চেক্স ব্লকত আপোনালোকক স্বাগতম। কি খবৰ আপোনালোকৰ? মোৰ ভালে আৰু একদম সাজি কাচি ৰেডি হৈ আছোঁ, কাৰণ পিকনিক যাব ওলাইছোঁ। কিন্তু ক'ত লৈ যাওঁ আপোনালোকক দেখাম, লগতে ভিডিঅ'টো চাই থাকিব বলক। আৰু ইয়াতে তৰকাৰী আৰু পোলাওটো লৈ লৈছোঁ। এতিয়া গাড়ীত বস্তুবোৰ ডিক্কিত লৈ ল'লোঁ আৰু গোটেই বস্তুখিনি ভালদৰে লৈছোঁ, কাৰণ বস্তুবোৰ পাহৰি যোৱা হয়। সেইকাৰণে এইটো আজিজ আৰু মনা, মোৰ বেটা কোলাত বহিছে নজৰুল, আৰু এয়া মই ধুনীয়াকৈ সাজি কাচি ওলাইছোঁ। পিকনিক বুলি গ'লে অকণমান ফূৰ্তিটো বেলেগ হয় আৰু মোৰ মানুহটো গাড়ী চলাই আছে। এতিয়া আমি যাম। পাওঁ যাতে আৰু এতিয়া আমি ধূপধাৰাৰ ভিতৰৰ ৰাস্তাটো সোমালোঁ, মানে যিটো প্লেচত গৈ আছোঁ। আৰু এই প্লেচটোৰ এটা বস্তু মই ভাল পাইছোঁ, জেগাখিনিৰ চাৰিওফালেকে ফুল আৰু নেচাৰেল লুক, আৰু ৰাস্তাবোৰ চাফা চাফ চিকুণ, গোটেই জেগা জেগা ডাষ্টবিনবোৰ লগাই থৈ দিছোঁ। ফাইনেলি আমি আহি পালোঁ আৰু প্লেচটোত এতিয়া গাড়ী পাৰ্কিং কৰি এয়া ওলাইছোঁ আৰু এতিয়া জেগাটো চাম। জেগাটো চোৱাৰ আগতে আমি গোটেইবোৰ ব্ৰেকফাষ্ট কৰি ল'ম, কাৰণ সবৰে ভোক লাগিছে আৰু বাচ্ছাকেইটাৰো লাগিছে। আৰু আমি এটা চাফা জেগা চাই ল'লোঁ আৰু ইয়াতে পাতি পাৰিম, ৰেডি কৰি আছোঁ এতিয়া। আৰু পাতিখন ধৰিব মই মৰমীক মাতিলোঁ, তাই মোক হেল্প কৰি দিছে। এয়া পাতিখন পাৰিছোঁ ইয়াতে আৰু ইয়াতে ধুনীয়াকৈ বস্তুবোৰ মই ওলাম। ব্ৰেকফাষ্টত আমি লৈ গৈছিলোঁ ব্ৰেড, তাৰপিছত কল লৈ গৈছিলোঁ, তাৰপিছত অমিতা এটা লৈ গৈছিলোঁ পকা, আৰু এপেল লৈ গৈছিলোঁ, কণী বইল কৰি লৈ গৈছিলোঁ, ব্ৰেডৰ লগত জেলি, এনেকৈ আৰু মিলাই মিলাই খালোঁ। ব্ৰেকফাষ্ট কৰা হৈ গ'ল আৰু বস্তুবোৰ গাড়ীত ধুনীয়াকৈ সোমাই থ'লোঁ। এতিয়া প্লেচটোৰ ফালে গৈ আছোঁ আগুৱাই, চাওঁ কেনেকুৱা কি। আৰু মানুহ বহুতে হৈছে, বাছবোৰ বহুত হৈছে, সৰু সৰু গাড়ীও হৈছে, মানুহ গৈছে, আজি লগ পাইছোঁ বহুত, সেইটোৰ কাৰণেও ভাল লাগিছে, মানুহ নহ'লে ভাল নালাগে। Oh my god,
এই দৃশ্যখিনি দেখা পাই মোৰ মন ভৰি গৈছে। মানে পইচা বচুল হোৱা বুলি যে কয় একদম সত্য কথা। মানে এনেকুৱা ধুনীয়া লাগিছে, এইখিনিৰ কাৰণে মানুহ হয়তো বহুতে আহে চাব। আৰু নিজৰা যিটো পানীৰ শব্দ মোৰ মানে একদম মন চুই গৈছে। আৰু একদম কাষ চাপি গৈছিলোঁ আমি, ৰিক্সিও আছে ইয়াত, চবে যাব নোৱাৰে এইখিনিলৈকে। ধুনীয়াকৈ গৈছোঁ আমি লাহে ধীৰে, গতিকে চাই থাকক ভিডিঅ'টো। ফূৰ্তি কৰি কৰি গমেই নাপালোঁ 3টা বাজি গৈছে আৰু সবৰে ভোক লাগিছে। এতিয়া আমি খাম, সেইকাৰণে ৰেডি কৰি আছোঁ। এয়া চালাড চিলাই আছোঁ, তাৰপিছত এয়া পোলাও ওলাই আছোঁ, আৰু তাৰ লগত চিকেন আছে, এয়া লৈ গৈছিলোঁ কাৰণ তাত বনা নাই, আমি ঘৰতে বনাই লৈ গৈছিলোঁ। খোৱা বোৱা হৈ গ'ল, আকৌ আমি এইখিনিত আহিছোঁ তলৰ ফালে আৰু ইয়াতে ফটো চটো উঠিম আৰু মই দেখাম। আৰু ইম্পৰ্টেণ্ট এটা কথা হৈছে কি, মোৰ মানুহটো আজি মন খুলি ফূৰ্তি কৰিছে, মই দেখা নাছিলোঁ এনেকৈ ইমান ডেন্স কৰা, গতিকে আজি খুব ডেন্স কৰিছে, সেইটো কাৰণে মই বেছি হেপি। মোৰ বেটাও খুব ভাল পাইছে, আৰু বেলুন দেখা পালেহি থাকিব নোৱাৰে, বেলুন লৈ পূৰা নাচি বাগি আছে। মই ডেন্স চাই আছিলোঁ কিন্তু ৰখিব নোৱাৰিলোঁ, এয়া আগুৱাই গৈছোঁ। এতিয়া ফালি পেলাম ডেন্স কৰি কৰি, আপোনালোকে চাই থাকিব। মোৰ মানুহটোও পূৰা ডেন্স কৰি কৰি আহিছে আৰু ইহঁতে ডেন্স কৰি আছিল, আমিও আহি গৈছোঁ এইটো পাৰ্টিত জইন হৈ পেলাই, এনেকৈ ডেন্স কৰিছোঁ, চবেই ফূৰ্তি কৰিছোঁ। প্লেচটোত ঘূৰা হৈ গ'ল, গোটেই বস্তুখিনি চালোঁ আৰু এতিয়া 4টামান বাজিয়ে গৈছে, ঘৰলৈ যাম কাৰণ অকণমান দূৰ আছে, দেৰি হৈ যাব গাড়ীত যাম চামদৰ। আৰু কাষতে এখন এনে সৰু সুৰা দোকানো বহাইছে কিবাকিবি, ইয়াৰ পৰাও কিবাকিবি লৈ ল'লোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লগতে জেচিম 786 ব্লগত আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।